পৰি চাওক, আজি যিহেতু সন্ধিয়াৰ ভাগত প্ৰধানমন্ত্ৰীগৰাকী অসম ভূমিত পদাৰ্পণ কৰিব আৰু বৰঝাৰৰ পৰা পোনে পোনে এই জি এছ অ'লৈ দিয়েই তেখেতে কইনাধাৰলৈ যাব আৰু জি এছ অ'টোত এই মুহূৰ্তত বিশেষ ব্যৱস্থা কৰি তোলা হৈছে। যিহেতু প্ৰধানমন্ত্ৰীগৰাকী আহিব, নিৰাপত্তাৰ দিশটো যথেষ্ট দিশ জড়িত হৈ থাকে আৰু সেইবাবেই জি এছ অ'টোত এই মুহূৰ্তত বাঁহৰ বেৰিকেড প্ৰদান কৰা হৈছে আৰু এই পথটোৱেদি যিহেতু তেখেত কইনাধাৰাৰ ৰাজ্যিক অতিথিশালালৈ যাব আৰু সেইবাবে এই পথটোত বিশেষ ব্যৱস্থা কৰা হৈছে। মোৰ সৈতে আছে ভিডিঅ' জাৰ্নেলিষ্ট পৱন কলিতা, তেখেতক মই দেখুৱাবলৈ অনুৰোধ জনাম যে কি ধৰণে ইয়াত বাঁহৰ বেৰিকেড সজা হৈছে আৰু এয়া হৈছে জি এছ অ'ডৰ পৰিৱেশ। সাধাৰণতে এনেধৰণৰ পৰিৱেশ সাধাৰণতে ভি আই পি বা ভি ভি আই পিৰ আগমনৰ সময়তে দেখিবলৈ পোৱা যায়, কিন্তু এইবাৰ কিন্তু কিছু ব্যতিক্ৰম। যিহেতু জি এছ অ'ডৰ দুয়োটা কাষে দুয়োটা পদপথতে ইয়াত বেৰিকেড দিয়া হৈছে, কিন্তু তাৰ মাজত এই পথটোতে এই স্থানতো কিন্তু এই বিশেষ ধৰণে ইয়াত ব্যৱস্থা কৰা হৈছে আৰু সম্ভৱতঃ এয়া সৌন্দৰ্য বৰ্ধনৰ কামত কিছু ইয়াত ব্যৱস্থা যাৱতীয় ব্যৱস্থা কৰিব তেওঁলোকে। যিহেতু পথৰ দুই কাষে প্ৰায় 20,000+ লোকৰ আগমন হ'ব বা প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবৰ বাবে বিজেপিৰ যিসকল নেতাকৰ্মী তেওঁলোকৰ সমাৱেশ হ'ব আৰু সেইবাবে তেওঁলোকৰ বাবে দুই কাষে 20,000+ লোকৰ আগমন হ'ব আৰু এই আগমনে প্ৰধানমন্ত্ৰীগৰাকীক উষ্ম আদৰণি জনাব আৰু তাৰ দৃশ্য মই দেখুৱাব খুজিছোঁ। আৰু পদপথসমূহত যিসমূহ ইয়াত তাতো বাঁহৰ বেৰিকেড দি পিনে বন্ধ কৰি দিয়া হৈছে আৰু সম্পূৰ্ণৰূপে ইয়াতে যিসকল লোকৰ সমাৱেশ হ'ব তেওঁলোকৰ ছিকিউৰিটি ব্যৱস্থাৰ বাবে ইয়াতো বিশেষ ব্যৱস্থা কৰা হৈছে আৰু ছিকিউৰিটি যি গেট সেই গেটো ইতিমধ্যেই ইয়াত সাজু কৰি তোলা হৈছে আৰু মই এয়া দেখুৱাইছোঁ। এয়া হৈছে এ বি চি পইণ্ট আৰু এই এ বি চি পইণ্টৰ পৰা ইয়াত মুকলিভাৱে ইয়াত ৰোড শ্ব' সদৃশ এক পৰিৱেশৰ মাজেৰে প্ৰধানমন্ত্ৰীগৰাকী ৰাজ্যিক অতিথিশালালৈ যাব, কিন্তু মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা কোৱা হৈছে যে এয়া কোনো আনুষ্ঠানিক ৰোড শ্ব' নহয়, এয়া যিহেতু প্ৰধানমন্ত্ৰীগৰাকী আহিব আৰু সেইবাবেই গুৱাহাটীৰ কামৰূপ জিলা সমিতিয়ে 20,000+ লোকৰ ইয়াত সমাগম হ'ব বুলি তেওঁলোকে কালি উল্লেখ কৰিছে আৰু সম্পূৰ্ণৰূপে বিজেপিৰ যিসকল নেতাকৰ্মী তেওঁলোক সাজু হৈ উঠা পৰিলক্ষিত হৈছে। কাইলৈ যিহেতু আজি নিশাটো কইনাধাৰ ৰাজ্যিক অতিথিশালাত প্ৰধানমন্ত্ৰীগৰাকীয়ে কটাব আৰু কাইলৈ নলবাৰীত এখন বিশাল জনসভাত তেওঁ সম্বোধন কৰিব। যিহেতু 19 তাৰিখৰ পৰা অসমত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন আৰম্ভ হ'ব, তাৰ পাছত দ্বিতীয় তৃতীয় পৰ্যায়ৰ নিৰ্বাচন ক্ৰমান্বয়ে অনুষ্ঠিত হ'ব নিৰ্ধাৰিত সময় অনুসৰি আৰু এই মোদীৰ আগমনে বা প্ৰধানমন্ত্ৰীগৰাকীৰ আগমনে এই নিৰ্বাচনত এক বিশেষ প্ৰভাৱ বিস্তাৰ কৰিব। যিহেতু এখন নিৰ্বাচনী সভা আৰু এই নিৰ্বাচনী সভাখনত বহু দিশ, যিহেতু বিজেপিয়ে সংকল্প পত্ৰ ইতিমধ্যে তেওঁলোকে প্ৰকাশ কৰি উলিয়াইছে, বিৰোধী তৰফৰ পৰা তেওঁলোকে ইতিমধ্যেই নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ কৰি উলিয়াইছে। সংকল্প পত্ৰত যিসমূহ বিষয় তেওঁলোকে ৰাইজৰ বাবে মুকলি কৰি দিছিল বা তেওঁলোকৰ ঘোষণা আছিল, এই কথা বতৰাবিলাকো কাইলৈ ৰাজহুৱা সভাত এই বক্তব্য স্থান পাব বুলি আশা কৰা হৈছে। যিহেতু এবাৰ সমগ্ৰ দেশত 400 পাৰ তেনেকুৱা ধৰণৰ এক শ্লোগান লৈ ভাৰতীয় জনতা পাৰ্টীয়ে সমগ্ৰ দেশজুৰি তেওঁলোকে তৎপৰতা অব্যাহত ৰাখিছে আৰু সেইবাবেই অসমতো অনুৰূপ ধৰণে 12+ আসনৰ বাবে তেওঁলোকে যুদ্ধ দি আছে আৰু সেয়া হৈছে আৰু সেই তাৰো এই নিৰ্বাচনী সভাখনে যথেষ্ট প্ৰভাৱ পেলোৱাৰ এক পেলাব। আৰু যিহেতু দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত গুৱাহাটী, দৰং, ওদালগুৰি, কোকৰাঝাৰ, ধুবুৰী, বৰপেটা এই সমষ্টিকেইটাত বিশেষভাৱে এই সভাখনৰ যথেষ্ট এক দিগদৰ্শন হ'ব বুলি ক'ব পাৰি, কিন্তু এই মুহূৰ্তত মই পুনৰ জি এছ অ'ডৰ পৰিৱেশটোকে দেখুৱাবলৈ খুজিছোঁ। এই পথটোত সম্পূৰ্ণৰূপে ইয়াত সাজু কৰি তোলা হৈছে আৰু যিহেতু গুৱাহাটীত এই মুহূৰ্তত বৰষুণ কিছু সময় পূৰ্বলৈকে ইয়াত দি আছিল আৰু সেইবাবেই বিয়লি ভাগলৈকে বৰষুণৰ পৰিৱেশ কিন্তু বতৰ বিজ্ঞানৰ তৰফৰ পৰা দেখুওৱা নাই আৰু বিয়লি ভাগলৈ বতৰ যি গুৱাহাটীত ফৰকাল হোৱাৰ কথা ইতিমধ্যে বতৰ বিজ্ঞানৰ তৰফৰ পৰা জনোৱা হৈছে আৰু এই মুহূৰ্ততো বৰষুণৰ বাবে কিছু কাম ৰৈ গৈছিল, কিন্তু শ্ৰমিকসকল পুনৰ সাজু হৈছে। তেওঁলোক পুৱাতে আহি এই পথটো কি ধৰণে সজাব পাৰি তাৰ বাবে তেওঁলোকক যি নিৰ্দেশনা আছে সেই নিৰ্দেশনা অনুসৰি এই স্থানলৈকে তেওঁলোক আহিছে আৰু কাম ইতিমধ্যে আৰম্ভ হৈছে আৰু সম্পূৰ্ণৰূপে বৰঝাৰৰ পৰা কইনাধাৰাৰ ৰাজ্যিক অতিথিশালালৈকে ইয়াত 20,000+ লোকৰ সমাৱেশ ঘটিব আৰু এই সমাৱেশৰ মাজেৰে পুষ্পবৃষ্টিৰ মাজেৰেই প্ৰধানমন্ত্ৰীগৰাকীয়ে এটা মাহৰ অন্তত দুবাৰকৈ প্ৰধানমন্ত্ৰীগৰাকী অসমলৈ আহিছে। ইতিমধ্যে হয়তো সকলোৱে জানে যে যোৱা 16 মাৰ্চত যোৰহাটত যি লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচনৰ বাবে প্ৰধানমন্ত্ৰীগৰাকী আহিছিল
আৰু তাৰ অন্তত আজি পুনৰ এটা মাহৰ অন্তত দুবাৰৰ বাবে প্ৰধানমন্ত্ৰী গৰাকী অসমলৈ আহিছে আৰু পুষ্পবৃষ্টিৰ মাজেৰে প্ৰধানমন্ত্ৰী গৰাকী এই পথটোৱেদি যাব ৰাজ্যিক অতিথিশালালৈ কন্যাধাৰ অতিথিশালালৈ আৰু নিশাটো অতিথিশালাত কটাই কাইলৈ নলবাৰী জনসভা সম্বোধন কৰি তেখেতে পুনৰ 1:45 তেওঁ আগৰতলালৈ উৰা মাৰিব বুলি জানিব পৰা গৈছে আৰু এই মুহূৰ্তত মই জিঅ' ষ্টুডিঅ'ৰ যি পৰিৱেশ সেই পৰিৱেশটো মই দেখুৱালোঁ ভাস্কৰ আপোনাক ধন্যবাদ জনাইছোঁ আমি এইদৰে পৰিৱেশ বিভিন্ন ঠাইৰ পৰা লৈ আহিবলৈ চেষ্টা কৰিম বিমানবন্দৰত কেনেধৰণৰ প্ৰস্তুতি সেই সন্দৰ্ভতো আপোনালোকলৈ খবৰ লৈ অহাৰ চেষ্টা কৰিম ধুলে ডগৰে প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ এতিয়া সাজু হৈছে বিজেপিৰ কাৰ্যকৰ্তা বতৰ কিছু আজি ডাৱৰীয়া মহানগৰীত বৰষুণ হৈছে গতিকে সন্ধিয়াৰ ভাগলৈ বতৰ ফৰকাল হ'ব বুলিও আচলতে আশা কৰিছে বিজেপিৰ কাৰ্যকৰ্তাই কিয়নো 20,000তকৈও অধিক কাৰ্যকৰ্তাই আজি মহানগৰীৰ ৰাজপথৰ দুয়োকাষে অৱস্থান গ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীক সম্ভাষণ জনাব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।